গুড মৰ্নিং এভৰিওৱান। আজিৰ এইটো ভিডিঅ' অলপ জলদি জলদি বনাব লগা হৈছে, সেইবাবে চাইটটো অলপ বেলেগ কৰি দিছো, কাৰণ মই যাব লাগিব এক্সামত একদম ৰাতিপুৱাই পাই ভিডিঅ'টো বনাই আছো। আজিৰ এইটো ভিডিঅ' তেওঁলোকৰ বাবে ইম্পৰ্টেণ্ট, যিসকলে এছ এছ চি জি ডিৰ এক্সাম কি কি ভাষাত হ'ব নাজানে বা যদি জানে তেনেহলে এইটো ভিডিঅ' নাচালে হ'ব। যদি আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহলে লাইক কৰিব নাপাহৰিব। আজিৰ এইটো ভিডিঅ' লাইকৰ এম ৰাখিছো 650টা, জলদি জলদি কৰি দিয়ক। চ' আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক কৈ দিম এছ এছ চি জি ডিত কি কি ভাষাত এক্সাম হ'ব। প্ৰথম ভাষাটো হৈছে ইংৰাজী, তাৰপিছত হৈছে হিন্দী। বহুতে ভাবি আছিল 2015 আৰু 2011 যেনেকে এছ এছ চি জি ডিত অসমত এক্সাম হৈছিল, আৰু এতিয়াও বহুতে কমেণ্ট কৰে যে কি ভাষাত এক্সাম হ'ব, আৰু বহুতে কয় 2011 আমি অসমত এক্সাম দিছিলোঁ, এইবাৰ কি কি ভাষাত হ'ব। বহুতে নাজানে, তেওঁলোকক কৈছোঁ হিন্দী আৰু ইংৰাজীত হ'ব, কোনো ধৰণৰ অসমীয়া ভাষা নচলে। আপোনালোকে যদি ৰেলৱে গ্ৰুপ ডিত এক্সাম দিছিল নিশ্চয় আপোনালোকে অসমীয়া ভাষাত এক্সাম দিছিল, কিন্তু এইটো পৰীক্ষাত আপোনালোকে অসমত এক্সাম দিব নোৱাৰিব। লগতে আপোনালোকে যদি কিতাপ কিনিব বিচাৰে এছ এছ চি জি ডিৰ বাবে, বহুতে সুধি আছে কি কিতাপ কিনিম, এমাজনৰ বাবে বা এমাজনৰ পৰা মই দুখন কিতাপ ছিলেক্ট কৰিছোঁ একদম কম দামৰ ভিতৰত। আপোনালোকে অৰ্ডাৰ দিব পাৰে, ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, ডাইৰেক্ট ক্লিক কৰি আপোনালোকে চেক কৰিব পাৰে। আৰু সেই দুখন কিতাপৰ কোনোবা এখন আপোনালোকে হিন্দী লাগে বা ইংলিছ লাগে, যিয়ে নালাগক কিয় আপুনি অৰ্ডাৰ দিব পাৰে। আজিৰ ভিডিঅ'ত এইখিনিয়ে, আপোনালোকে গম পালে ইংৰাজী বা হিন্দীত এক্সাম হ'ব, লগতে আপোনালোকে কি কিতাপ অৰ্ডাৰ দিব বা ক'ৰ পৰা অৰ্ডাৰ দিব আপোনালোকে এইখিনি গম পালে মই জলদি জলদি যাব লাগে এক্সামত। এতিয়া সুধিব কি এক্সাম আছে, এন চি চি এক্সাম আছে। আজিলৈ ইমানে, আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে লগ পাম। জয় আই অসম।